Hi guys, good evening. Apnaloko punor ebar mon notun eta blog ole swagatam janaisu aru sokoluke nobomir bohut bohut shubhechha gyapon korisu. Puja tu jeneke ahile eta hungale gusiye jaboge. Aji ho last day. Apnaloke pise puja kot kot chaise aru tat kenekua hoise janabosun commentot. Amiyo etia ulai meli jama olop deri pasot etia sata khaibo ajori hoi loisu. Aji tu sake bohute manu hobo karon aji hekhor tu din boli sake tu bohut manu ahibo aru kaile bijoya dokhomiu ase. হেভাবে ভাবিলো আকো ভিডিওটো স্টার্ট কৰো তেনা হলে আজি ব্লগটো চাই থাকক যদি ভাল লাগে লাইক এটা কমেন্টা কৰি জনাবলে না পাহৰিব চাই থাকক তেনা হলে গাইস আমি এটা ইয়া ঘৰ পা উলাই আহি আছো আৰু এটা ডাইৰে এক্সাম আমি জেবি কলেজৰ ফালে হেতাতে বোলে পার্কিং কৰিবলে দিছে ধুনিয়া এখন ফিল দি দিছে একদম পুৰা পার্কিং কৰিবলে গানে নহলে কোতুৱে জেগা নাই বোলে ভাইটি হত গৈ মিলি তাতটো পালেগে আমি ইয়া ঘৰ পা উলাই আহিছো আৰু ঠিক আছে তেনা হলে পার্কিং কৰাৰ পাছত আপোনালোকক দেখাই আছো ভিডিওটো কন্টিনিউ কৰি থাকিব গাইস ইয়া দিছে আমি জেবি কলেজৰ ওচৰতে ষ্টেডিয়ামৰ ওচৰত আছো এটো ষ্টেডিয়াম এফালে ৰাস্তা কাষতে গাড়ী পার্কিং কৰি লৈছে জেনে তেনে মানে গাড়ী এখন উলিয়াইছিলে ভৰাই দিছে আৰু আপোনাৰ এতিয়া এইখিনিতে এটা আৰু মণ্ডপ আছে ইয়াতে জীবন্ত দেৱী পুৰোহণী হৈ আছে হেয়াকে চাম আৰু আপোনালোককো দেখাম জেবি কলেজৰ যিখন ফিল্ড আছিলে তাতো পাৰ্কিং নাপালোৱে মানে সেইকাৰণে ডাইৰেক্ট এফালে আহিবলগীয়া হ'ল মানে ঠিক আছে আপোনালোকক দেখাই আছো চাই থাকক এইফালে দেখিছে পুৰা গাড়ী বহুত মানুহ দেই বহুত মানুহ হৈছে দেখিছেনে গোটেই গাড়ীয়ে গাড়ী মানে ঠিক আছে চাই থাকক আপোনালোকক দেখাই দেখোঁ চক জীবন্ত দেৱী একদম মানে ইমানেই ধুনীয়া লাগিছে নহয় চাগে একদম ৰিয়েল লিখা লাগিছে মানে এইফালে চাওক চকুটিকো মৰা নাই মানে ইমানেই ধুনীয়াকৈ বহি আছে গোটেইকেইজনে এইফালে দেখিছে লক্ষ্মী মা গণেশ বাবা চব আছে এইফালে তেওঁলোকৰ চিত্ৰ প্ৰদৰ্শনীও দেখাইছে বহুত জানিবলগীয়া কথা আছে গাইছ আমি জীবন্ত দেৱী প্ৰদৰ্শনী চাই আহিলোঁ এতিয়া গৰালি ফালে যাব লাগিব আৰু বৰুৱা চাইডে হৈ পেলাই নাযাওঁ মানে এইফালে স্মাৰ্ট বজাৰ ফালেদি আহিছোঁ একদম কিমান ট্ৰেফিক জাম দেখিছেনে আপোনালোকক বেক কেমেৰা কৰিও দেখাওঁ গাইছ আমি এতিয়া ইয়াত থানা ৰোডত আহি আছোঁ যিমান পাৰিছোঁ শ্বৰ্টকাট মাৰিছোঁ মানে গৰালিত ওলাবলৈ কাৰণে মাহঁত তাতে ৰখি আছে চববোৰ ইমানেই মানুহ ভিৰ হৈছে মানুহ চাওঁতে চাওঁতে মানে কেতিয়া থানা ৰোড পালোহি গমেই নাপালোঁ মানে ঠিক আছে আপোনালোকক দেখাই থাকিম চাই থাকিব এয়া নিকিতা হোটেলৰ ওচৰত পাইছোঁহি চাই থাকক তেনেহ'লে ঠিক আছে এয়া থানা ৰোডৰ ওচৰতো পাতিছে এইফালে আপোনালোকক এয়াও দেখাওঁ বহুতেই ভিৰ হৈছে মানে আমি গৰালি ওলালোহি আপোনালোকক একদম মোবাইলটো
ওপরলে করে দেখাও নহলে এনেকে দেখা থাকলে তো আপনাদের অকল মানুষের পিঠে পড়ে দেখি থাকব কি মানুষ আছে সব যোরহাটত আজি নবমী বলে বহুত মাহত বহুত মানুষ আছে মানে গাইজ আমার গোটে ফ্যামিলি মানুষ পাই গলো এফালে সব দাদা নবৌ মা বাবু মা এফালে আমার ভাইটি বড়ি এজনীও আছে সব লগ পাই গলো এফালে দেহা মানুষ মাইনে লই আছে পুরা মানুষ হয়েছে দে বহুত ভাল লাগছে গাইজ এফালে পাই গলো মো ফ্রেন্ড দৃষ্টি তাই বিয়াত যাবলে নাপালো বহুত মিস করল আসলে মই ফেরি নাপালো মানে আহিছিল কিন্তু আজি লগ পালো পূজা বুলিয়ে এইফালে ড্রাইভারক হাজবেন্ডও আছে মাও আছে এইফালে হেয়া আজি লগ পাই গেছো আর কেনকা লাগি আছে ওই হেয়া বহুত ভাল লাগিছে এনেকে বহুত দিনের মত লগ পাই গেছো মানে এতিয়া আর এইখিনতে অকমান টাইম থাকিম আর অকমান আগলে গই মেলি কিবা কিবি চাম আর ঠিক আছে দেখা থাকিম আপনার গাইজ এইফালে দেখিছে এটো ললো টেডি এইফালে কিবা কিবি ফুলি চুলি লৈ লৈছোঁ আৰু এইবোৰ এইটো টেডিটো আচলতে আমাৰ দেহা মানুহক দিম মোৰ দাদা ল'ৰা এতিয়া আৰু আগত চাওঁ কি পাওঁ তেনেকৈ লৈ লৈ গৈ থাকিম আৰু ঠিক আছে চাই থাকিব যিমান পাৰোঁ দেখাই থাকিম বাৰু আপোনালোকক গাইজ আমি এতিয়া এয়া গাড়ীত বহি ল'লোঁ একদম ইমানেই মানুহ ভিৰ মানে গাড়ী উলিয়াবলৈও দিগদাৰ হৈছে পাৰ্কিঙৰ পৰা এতিয়া ইয়াত যেনে তেনে আৰু আহি মেলি গাড়ীত বহি লৈছোঁহি মাহঁতো ইফালে গ'লগৈ কাৰণ মাহঁতোতো বহুতৰ ঘৰতে আছে বাইপাছত এতিয়া আমিও ঘৰলৈ বুলি গৈ আছোঁ আৰু সঁচাকৈ বহুতে ভাল লাগিলে দুৰ্গা পূজাটো আহিলে যেনেকৈ পটককৈ গুচিও গ'ল তেনেকৈ আকৌ অহা বছৰলৈ আৰু ভগৱানে কৰাত যদি ভালে থাকোঁ আকৌ চাবলৈ পাম বাৰু পিছে আপোনালোকৰ কেনেকুৱা লাগিলে সেয়াও জনাব আপোনালোকৰ পূজা কেনেকুৱা গ'ল জনাব কমেণ্টত ফেমিলিৰ লগত আচলতে চোৱা মজাটোৱে বেলেগ আৰু মানে অকলেতো চাই থকা মেলা হয়েই কিন্তু ঘৰৰ মানুহখিনিৰ লগতো তেনেকৈ টাইম স্পেণ্ড কৰিলে ভাল লাগে এতিয়া এয়া আহি আছোঁ আৰু এইখিনি আপোনাৰ মেঘা ভৱনৰ ওচৰত পাইছোঁহি দেখিছে ষ্ট্ৰিক লাইটবোৰ দি থোৱাৰ কাৰণে ইমানেই ধুনীয়া এটা পোহৰ আহিছে নহয় ভাল লাগিছে মানে এতিয়া ৰাস্তাটোত যাওঁতেনেই বহুত ভাল লাগি যায় আপোনালোকক অকণমান নেট কেমেৰা কৰিও দেখাওঁচোন বাৰু ঠিক আছে তেনেহলে আজিৰ ব্লগটো মই ইমানতে এন্ড কৰো আপোনালোকৰ যদি চাই ভাল লাগিলে